নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এছ চি আৰ বি ফাৰ্মিঙলৈ। এই বন্ধুসকল, কি খবৰ? ভালনে? নিশ্চয় ভালে চাগে। আশা কৰোঁ ভগৱানে আপোনালোকক সুস্থ সবল কৰি ৰাখক। চ' তাৰে কামনাৰে আজি মই ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ। বন্ধুসকল, আজি ভিডিঅ'টোৰ টপিকটো এনেকুৱা ধৰণৰ, মানে আমি কম খৰচত কেনেকৈ দানা তৈয়াৰ কৰিব পাৰোঁ। চ' বন্ধুসকল, এতিয়া বজাৰত মাৰ্কেটত আমি দানা কিনিব গ'লে 50 কিলো দানাৰ দাম 2550 টকা, 2450 টকা এনেকুৱা ধৰণৰ ভিতৰতে থাকে। গতিকে আমি যেতিয়া আমাৰ মুৰ্গী পোৱালিবিলাকৰ 1.5 মাহ পাৰ হ'ব, সেই সময়ছোৱা 1.5 মাহৰ পৰা আমি বিকিব পৰা সময়লৈকে আমি এটা ঘৰুৱাভাৱে দানা তৈয়াৰ কৰি আমি সিহঁতক খুৱাই ডাঙৰ কৰিব পাৰোঁ। গতিকে এই প্ৰচেছটো আমি কেনেকৈ দানা বনাওঁ বা মই দানা কেনেকৈ বনাওঁ সেই বিষয়ে আপোনালোকক ক'ম। আপোনালোকেও তেনেকৈ দানা তৈয়াৰ কৰিব পাৰিব। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই এটা খালী বাচন ল'লোঁ। এই বাচনটোত অলপ মই পানী দি ল'লোঁ, কাৰণ দানাখিনি শুকান যে খান্দিব লাগিব। তাৰপিছত মই এটা মিনাৰেল মিক্সাৰ পাউডাৰ ল'লোঁ, এইটো এগ্ৰিমিন 40। ইয়াত আপোনাৰ সকলো ধৰণৰ ভিটামিন মিনাৰেলছবিলাক থাকে, গতিকে অলপ মই লৈ ল'লোঁ। মই আপোনাৰ ইয়াত ছটিয়াই দিলোঁ পানীখিনিত। বন্ধুসকল, আপোনালোকে 50 কিলো ফিডত এইটো 1 কিলো দিব। আপোনালোকে তাৰ অনুপাতত পাউডাৰটো মিলাই ল'ব। 50 কেজি ফিডত 1 পেকেট। বন্ধুসকল, এতিয়া মই অলপ চাউল, আধা সিজা চাউল, এইখিনি মই 4 কিলো চাউল এটা চৰুত আধা সিজা কৰি ল'লোঁ আৰু এইখিনি মই তাত দি দিম। বন্ধুসকল, আপোনালোকে এনেদৰে চাউলটো কালেকশ্যন কৰি ল'ব, কাৰণ চাউলৰ দামটো কম। চ' বন্ধুসকল, এতিয়া মই ল'লোঁ ব্ৰইলাৰ ফিড, ষ্টাৰ্টাৰ ফিড এইখিনি। ইয়াৰে মই 2 কিলোমান লৈ ল'লোঁ। বন্ধুসকল, এইখিনি ব্ৰইলাৰ ষ্টাৰ্টাৰ ফিড। চ' এতিয়া মই এইখিনি ইয়াত ঢালি দিলোঁ বন্ধুসকল। আৰু মোৰ মুৰ্গীখিনি, কণী দিয়া মুৰ্গীৰ কাৰণে মই অলপ লেয়াৰ ফিড ল'ম। বন্ধুসকল, এইটো লেয়াৰ কামছ ফেজ টু, এইটো লেয়াৰ ফিড হয়। মই ইয়াৰে 2 কিলো ফিড ল'লোঁ লেয়াৰ কাৰণে। বন্ধুসকল, ইয়াৰ প্ৰাইচটো হৈছে 50 কিলো বেগত 1550 টকা। চ' মই ইয়াৰ 2 কেজি লৈ ল'লোঁ। তাৰপিছত মই ঢালি দিলোঁ বন্ধুসকল। এতিয়া বন্ধুসকল, মই অলপ তুঁহৰ গুড়া ল'ম। ধানৰ যিটো মিলত পোৱা যায় গুড়া, এইটো তুঁহৰ মলি বুলি কয়। ইয়াৰ মই বেছি লোৱা নাই, 1 কিলোমান ল'ম, কাৰণ এই বস্তুটো বেছিকৈ দিলে মুৰ্গীবিলাকে ডাইৰেক্ট মানে বেছি হজম কৰিব নোৱাৰে। বস্তুটো অলপ খহটা টাইপৰ মলিটো, গতিকে মই কমাই ল'লোঁ, 1 কেজি ল'ম ইয়াৰ। এইখিনি বন্ধুসকল মই ইয়াত ঢালি দিম। বন্ধুসকল, আপোনালোকে মিলৰ পৰা এই বস্তুটো কালেক্ট কৰিব পাৰিব। এতিয়া বন্ধুসকল, এইখিনি হৈছে পলিচ, যিটো আপোনাৰ কেঁচা মিলত পোৱা যায়। এইটো পলিচ বুলি কয়। ইয়াৰ পাৰ কিলো আপোনাৰ 1500 টকা। ইয়াৰে মই 2 কিলোমান লৈ ল'ম। বন্ধুসকল, এইখিনি মই লৈ ল'লোঁ। এতিয়া এইখিনি মই তাত ঢালি দিম বাচনটোত। চ' বন্ধুসকল, এতিয়া মই ঢালি দিলোঁ এইখিনি। বন্ধুসকল, এই পলিচটোত প্ৰটিন বেছি থাকে, সেইকাৰণে মই ব্যৱহাৰ কৰোঁ এইটো। এতিয়া বন্ধুসকল, মই অলপ নিমখ ল'ম। মই আপোনাৰ 150 মুৰ্গীৰ কাৰণে এই খাদ্যটো বনাই আছোঁ আৰু 2 চামুচ আছে নিমখ। নিমখটো দিলে ছডিয়ামটো মুৰ্গীবিলাকে পাই যায় আৰু
নিমখৰ দ্বাৰা ডাইজেষ্টটো হয় হজম শক্তিটো বাঢ়ে অলপ গতিকে মই নিমখটো দি দিলোঁ তাৰ পিছত বন্ধুসকল মই অলপ কেলছিয়াম লম কেলছিয়ামটো মই পানী দিওঁ তথাপিও আহাৰত পালে ভাল গতিকে মই এটো কেলছক্তি আপোনালোকে যিকোনো ধৰণৰ কেলছিয়াম লব পাৰে ইয়াৰে মই 50 মিলিলিটাৰমান পানীত গুলি লম মই এটা আনুমানিক কৰি লৈছো বন্ধুসকল আপোনালোকে যদি এমএল থাকে এমএলএ জুখি লব যিকোনো মেডিসিন আৰু জোখত দিলে ভাল বন্ধুসকল অত্যাধিক বেছিকৈ দিলে সবৰ ক্ষেত্ৰতে বেয়া হয় গতিকে মই অলপ জোখত ললোঁ আইডিয়া কৰি এইখিনি মই ঢালি দিলোঁ বন্ধুসকল এতিয়া বন্ধুসকল মই এইখিনি ভালদৰে খানি ল'ম মিক্সিং কৰি বন্ধুসকল এখিনি মিক্সিং কৰি হৈ গ'ল এতিয়া মই এখিনি এতিয়া বৰ্তমান মুগীখিনি খাবলৈ দিম তো আপোনালোকে চাই থাকিব এয়া চাওক বন্ধুসকল কি সুন্দৰকৈ খাইছে মুগীখিনি বন্ধুসকল মানে দানাটো মিক্সিং দানা হ'লে মুৰ্গীবিলাকে খাই ভাল পায় গতিকে মই এনেদৰে বনাই দিওঁ মুৰ্গীবিলাকক আৰু খৰচটো কমে অলপ চাওক কি সুন্দৰকৈ খাইছে মুৰ্গীবিলাকে অকল মই এনেদৰেই মোৰ মুৰ্গীবিলাকক মানে আজিলৈকে এনেকেই ফিট খুৱাই আছোঁ কাৰণ এইখিনি মোৰ লেয়াৰ মুৰ্গী মানে কণী দিয়া মুৰ্গী আৰু লেয়াৰ বুলি কৈছোঁ লোকেল মুৰ্গী কণী দি থকা মুৰ্গী মই কণী কাৰণে ৰাখিছোঁ গতিকে মই ইহঁতক লেয়াৰ ফিট অলপ ব্যৱহাৰ কৰিছোঁ যদি আপোনালোকে মাংসৰ কাৰণে ধৰি লওক মাংসৰ কাৰণে বিকিবৰ কাৰণে চৰাই ৰাখে তেনেহ'লে আপোনালোকে লেয়াৰ ফিট দিব নালাগে আপোনালোকে ব্ৰইলাৰ ষ্টাৰ্টাৰ ফিট অলপ দি দিব তাত মিক্সিং কৰি চ' বন্ধুসকল যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো আপুনি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে ন'টিফিকেশ্যনটো পাই যায় চ' বন্ধুসকল আজিলৈ ইমানতে সামৰিলোঁ ধন্যবাদ জয় অসম জয় হিন্দ